জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে জাৰি কৰিছে। সেইমৰ্মে আমি আৰু অফিচৰ ফালৰ পৰাও আজি নিৰ্বাচনী জাননী আগবঢ়াইছোঁ। সেইমৰ্মে আজিৰ পৰা নমিনেশ্যন পেপাৰবোৰ ল'ব পাৰিব। 21 তাৰিখ নমিনেশ্যন জমা দিয়াৰ লাষ্ট ডেট হ'ব। 22 তাৰিখে নমিনেশ্যন পেপাৰসমূহ স্ক্ৰুটিনি কৰা হ'ব আৰু 26 তাৰিখে 3টা বজালৈ উইথড্ৰলৰ টাইম থাকিব। আৰু যদি ইলেকশ্যন হয় ইলেকশ্যন 3 ছেপ্টেম্বৰত হ'ব। এইটো 2টা ইলেকশ্যন হ'ব, ছেপাৰেট ইলেকশ্যন হ'ব, ছেপাৰেট বেলট বক্স থাকিব। যদি সেই ইলেকশ্যন হয় ছেপাৰেট বেলট পেপাৰ থাকিব দুজন প্ৰাৰ্থীৰ কাৰণে।